तो हे गाइस वेलकम बैक टू द अनदर भिडिओ सो बनिमेकल লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হবনিমেকল যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত পিজি কৰি আছে অৰ্থাৎ এমএম.কম এমএসসি বা গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত যিসমূহ এফিলিয়েট কলেজ আছে তো সেইসমূহ এফিলিয়েট কলেজত যিসকল ছাত্ৰ ছাত্ৰীয়ে পিজি কৰি আছে তো সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিওটো অতিকৈ জৰুৰী বা অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো আপোনালোকে নিশ্চয় অৱগত যে আগন্তুক যি এক্সাম আছে পিজিৰ हे एग्जामসমূह আপোনালোকৰ অনলাইন আৰু ওপেন বুক এক্সাম হ'ব বাট আপোনালোকৰ हे এক্সামৰ যেটো প্ৰগ্ৰাম বা আপোনালোকৰ যেটো এক্সামৰ ৰুটিন हे ৰুটিনটো এতিয়ালৈকে দিয়া নাছিলে সো আজি ফাৰ্স্ট সেমিস্টাৰৰ যেটো ৰুটিন हे ৰুটিনটো দিছে বাট এই ৰুটিনটো কোন সকল ছাত্ৰ ছাত্ৰীৰ বাবে আহিছে বা কোনটো ডিপাৰ্টমেন্টৰ ছাত্ৰৰ বাবে আহিছে তো হেতু আপোনালোকে জানিবলৈ হলে ভিডিওটো আপোনালোকে সম্পূৰ্ণকৈ চাব লাগিব তাৰ আগতে যদি এই ভিডিওটো এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিব আৰু আমাৰ মিষ্টাৰ সগম ইউটিউব চেনেলত যদি নতুন আহিছে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো तो बनिमेकल আপোনালোকে নিশ্চয় চাই আছে যে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো অফিচিয়েল ৱেবসাইট guwahati.ac.in হে অফিচিয়েল ৱেবসাইটত মই অলৰেডি ভিজিট কৰিছো সো এইখন ৱেবসাইটত আহাৰ পিছত আপোনালোকে এটা তলফালে অলপ স্ক্ৰল কৰিব সো স্ক্ৰল কৰাৰ পিছত আপোনালোকে এটা চাব পাৰিব যেটো লেটেষ্ট নোটিফিকেশন এটা চাওক যে 21 তাৰিখ 5 মাহ 2021 এটো লেটেষ্ট নোটিফিকেশন আজিৰে হয় তো এটো আপোনালোকক আজি আহিছে সো এটোত আপোনালোকৰ যেটো প্ৰগ্ৰাম এক্সামৰ হেতু এটা দিয়া আছে সো আপোনালোকক এটো ডাউনলোড কৰি দেখাই আছো তো বনিমেকল এয়া চাওক যে এক্সামৰ ৰুটিন আৰু এটা দিয়া আছে প্ৰথমে ডিপাৰ্টমেন্ট অফ হিষ্টৰী সো যিসকল ছাত্ৰ ছাত্ৰী ডিপাৰ্টমেন্ট অফ হিষ্টৰী হয় অৰ্থাৎ এমএ হিষ্টৰী ডিপাৰ্টমেন্টৰ যিসকল ছাত্ৰ ছাত্ৰী হেকল ছাত্ৰ ছাত্ৰী যেটো এক্সামৰ প্ৰগ্ৰাম হেতু এটা দিয়া আছে আৰু এটা চাওক যে শিডিউল অফ এক্সাম এমএ ফাৰ্স্ট সেমিস্টাৰ অনলাইন এক্সামিনেশন 2021 সো যিসকল ছাত্ৰ ছাত্ৰী এমএ ফাৰ্স্ট সেমিস্টাৰৰ হয় তো হেকল ছাত্ৰ ছাত্ৰী যেটো অনলাইন এক্সামৰ প্ৰগ্ৰাম হেতু এটা দিয়া আছে সো এটা চাওক যে কি কোৱা আছে প্ৰথমে দিয়া আছে as approved the first semester examination 2021 of the MA program in history Gauhati University shall be conducted as per the following schedule in the online mode so এতে কোৱা হৈছে যে আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী ফাৰ্স্ট সেমিস্টাৰ হয় MA হিষ্টৰী ডিপাৰ্টমেন্টৰ তো হেকল ছাত্ৰ ছাত্ৰী যেটো অনলাইন এক্সাম हे एग्जामটো আপোনালোকৰ এই তলৰ যেটো প্ৰগ্ৰাম আছে এই প্ৰগ্ৰামৰ মাধ্যমেৰে আপোনালোকৰ এক্সামসমূহ অনুষ্ঠিত হ'ব সো এটা আপোনালোকৰ এক্সামৰ ডেটটো এটা চাওক যে 2 তাৰিখ 6 মাহ 2021 উইটনেছডৰ পৰা আপোনালোকৰ এটো এক্সাম হ'ব এটা ডেট দিয়া আছে 2 তাৰিখৰ পৰা আপোনালোকৰ এক্সামটো আৰম্ভ হ'ব হিষ্টৰী ডিপাৰ্টমেন্টৰ যিসকল ছাত্ৰ ছাত্ৰী আছে আৰু লগতে এটা কোৰ্সৰ দিয়া আছে HIS 1016 সো এনেকুৱা আপোনালোকৰ কোৰ্সৰ যেটো কোড নম্বৰ হেতু দিয়া আছে তাৰ পিছত দিবেলা চাওক যে টাইমিং দিয়া আছে কেটা বজাৰ পৰা কেটালৈকে এক্সামটো হ'ব সো এটোৱে আছিল আৰু লগতে আপোনালোকৰ যেটো এক্সামৰ এসওপি অৰ্থাৎ স্ট্যান্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ মানে এক্সামটো আপোনালোকৰ কেনেকুৱাকৈ লোৱা হ'ব মানে অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত কিছুমান নীতি নিয়ম আছে সো হেতু আপোনালোকৰ এতিয়ালৈকে আহা নাই আহিলে আপোনালোকক মানে এক্সপ্লেইন কৰি কৈ দিম যে কেনেকুৱা ধৰণৰ আপোনালোকৰ এক্সামটো হ'ব সো এই আছিল নোটিছখনত আৰু এটিও হল এমএ ফাৰ্স্ট সেমিস্টাৰ হিষ্টৰী ডিপাৰ্টমেন্টৰ যেটো এক্সামৰ প্ৰগ্ৰাম বা এক্সামৰ ৰুটিন হেতু সো আশা কৰো ভিডিওটো ভাল পাইছে যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব মিষ্টাৰ সগম ইউটিউব চেনেলত নতুন আহিলে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো বনিমেকল আজিলৈকে মানে বাই জয় অসম।